আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত টাইৱানক লৈ চীন আৰু আমেৰিকাৰ মাজত হৈ থকা সংঘাত সৰ্বজন বিদিত। শেহতীয়াকৈ চীনে পোনে পোনে কয় যে তিনি মাহৰ ভিতৰত চীনে টাইৱানৰ ওপৰত নিজৰ আধিপত্য বিস্তাৰ কৰি মাওৰ সপোন পূৰণ কৰিব। পূৰ্বৰ পৰাই চীনে আমেৰিকাক টাইৱানৰ পৰা দূৰত থকাৰ হুংকাৰ দি আহিছে। চীনে অতি সংগোপনে আৰু নিশ্চিতভাৱে যুদ্ধৰ বাবে সাজু হৈ উঠিছে। চীনে কয় 2021 চনৰ পূৰ্বে টাইৱানৰ ওপৰত সম্পূৰ্ণভাৱে আধিপত্য বিস্তাৰ কৰাত চীন সফল হ'ব। চীনে টাইৱানৰ লগত যুদ্ধ হোৱা মানে আমেৰিকাৰ লগতো যুদ্ধত লিপ্ত হোৱাৰ সংকেত দিছে। আৰু আমেৰিকাৰ লগত যুদ্ধ হোৱা মানেই যে তৃতীয় বিশ্বযুদ্ধ সূচনা হ'ব, সেই দিশ হ'ব লক্ষণীয়। টাইৱানৰ সুৰক্ষা মন্ত্ৰালয়ে কৈছে চীনৰ 19খন যুঁজাৰু বিমানে শনিবাৰে আন্তঃৰাষ্ট্ৰীয় সীমা উলংঘা কৰি টাইৱানৰ আকাশমাৰ্গত প্ৰৱেশ কৰে। চীনে কেৱল সুযোগৰ অপেক্ষাত আছে, এটা সুযোগ পালে টাইৱানক নিজৰ অধীনলৈ আনিব। চীনৰ এনে আগ্ৰাসনৰ সময়ত আমেৰিকা যুক্তৰাষ্ট্ৰই কি ভূমিকা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। তৃতীয় বিশ্বযুদ্ধৰ সূচনা হ'বলৈ দিবনে বিশ্বৰ আন ৰাষ্ট্ৰসমূহে? নিউজ ডেস্ক ৰিপৰ্ট 7 ইজ নাও।